নমস্কাৰ মই প্ৰণীতা সুতি লৈ আহিছোঁ এক চাঞ্চল্যকৰ খবৰ 10 জনক গুলিয়ে হত্যা কৰাৰ পাছত নিজকে আত্মঘাতী কৰিলে এজন লোকে আৰু এই ঘটনা সংঘটিত হৈছে কেলিফৰ্নিয়াত এখন পার্কত নববৰ্ষৰ সমাৰোহ চলি আছিল আৰু তেনেতে এজন ব্যক্তিয়ে প্ৰৱেশ কৰিছিল এফালৰ পৰা গুলিবৰ্ষণ কৰি গৈছিল তেওঁ কেইবাজনো লোক আঘাতপ্ৰাপ্ত হৈছে বুলি জানিব পৰা গৈছে আৰু 10 জন লোকে প্ৰাণ হেৰুৱাইছে এই ঘটনাত আৰু তাৰ পাছতে নিজকে গুলিয়াই দিলে ব্যক্তিজনে 10 জনৰ প্ৰাণ লৈ পিছত নিজকে গুলিয়ালে এজন লোকে ফুক্ৰেন প্ৰাণ নামৰ এজন লোকে সংঘটিত কৰে এই ইয়াৰ পাছতে যথেষ্ট চাঞ্চল্য সৃষ্টি হয় কেলিফৰ্নিয়াত এজন লোকে নিৰ্বিচাৰ গুলি নিক্ষেপ কৰি প্ৰাণ ল'লে 10 জন লোকৰ আৰু কেইবাগৰাকীও লোক আঘাতপ্ৰাপ্ত হৈছে বুলি জানিব পৰা গৈছে এই ঘটনাটোত কেলিফৰ্নিয়াত সংঘটিত হোৱা এই ঘটনাৰ পাছতেই চাঞ্চল্য অব্যাহত আছে পিছত নিজেও গুলি চলাই জীৱন শেষ কৰিলে লোকজনে ফুক্ৰেন প্ৰাণ নামৰ লোকজনে কিয় এই ঘটনা সংঘটিত কৰিলে তাক লৈ এতিয়া যথেষ্ট ৰহস্যৰ সৃষ্টি হৈছে ফুক্ৰেন প্ৰাণ নামৰ 72 বছৰীয়া লোকজনে নিৰ্বিচাৰ গুলি চালনা কৰিছে এখন পাৰ্কত প্ৰৱেশ কৰি তেওঁ এফালৰ পৰা গুলিয়ে গৈছিল বিভিন্নজন লোকক আৰু 10 কিলোমিটাৰৰ পৰা 12 কিলোমিটাৰ দূৰৈত মনকেৰী নামৰ পাৰ্কখনত এই ঘটনা সংঘটিত কৰিছিল গুলি চালনাৰ ঘটনা সংঘটিত কৰিছিল ফুক্ৰেন প্ৰাণ নামৰ লোকজনে নিৰ্বিচাৰ গুলিবৰ্ষণ কৰিছিল তেওঁ পাৰ্কখনত চীনৰ নৱবৰ্ষৰ সমাৰোহ চলি থকাৰ বাবেই সমবেত হৈছিল হাজাৰ হাজাৰ লোক আৰু তাৰ পিছতে তেওঁ এই কাণ্ড সংঘটিত কৰিছে যথেষ্ট ৰহস্য সৃষ্টি হৈছে ঘটনা কেন্দ্ৰ কৰি ভিৰলৈ লক্ষ্য কৰি লোকজনে নিৰ্বিচাৰ গুলি চলাইছিল বুলি জানিব পৰা গৈছে চীনৰ বহু লোক সমবেত হৈছিল সেই পাৰ্কখনত নৱবৰ্ষৰ বিশেষ সমাৰোহ তেওঁলোকে চলাই গৈছিল 10 জন লোক নিহত হৈছে আন বহুজন আঘাতপ্ৰাপ্ত হৈছে বুলি জানিব পৰা গৈছে মনকেৰী নামৰ পাৰ্কখনত নৱবৰ্ষৰ এক বিশেষ সমাৰোহ চলি আছিল সকলো আনন্দ উল্লাসত আছিল তেনেতে প্ৰৱেশ কৰিছিল ব্যক্তিজন এফালৰ পৰা তেওঁ গুলিয়াই গৈছিল আৰু তাৰ পাছতেই নিজকেও গুলিয়াই জীৱন শেষ কৰি দিলে লছ এঞ্জেলেছৰ পৰা কেৱল 12 কিলোমিটাৰ দূৰৈত থকা মনকেৰী নামৰ পাৰ্কখনত এই ঘটনাটো সংঘটিত কৰে লোকজনে এই ঘটনাৰ পাছতে আৰক্ষী উপস্থিত হয় তদন্ত আৰম্ভ কৰিছে এতিয়াও ৰহস্যৰ আৱৰ্তত যে লোকজনে হঠাৎ এই কাণ্ড কিয় সংঘটিত কৰিলে ভিৰৰ প্ৰতি লক্ষ্য ৰাখি তেওঁ এই কাণ্ড সংঘটিত কৰিলে নেকি চীনা নাগৰিক উপস্থিত আছিল বাবে তেওঁ এই কাণ্ড সংঘটিত কৰিলে নেকি তাক লৈ এতিয়া বৰ্তমান সন্দেহৰ সৃষ্টি হৈছে কিন্তু এতিয়াও সমগ্ৰ ঘটনা ৰহস্যৰ আৱৰ্তত অৱশ্যে আৰক্ষীয়ে তদন্ত প্ৰক্ৰিয়া অব্যাহত ৰাখিছে নিজেও নিজৰ জীৱন শেষ কৰি দিলে গুলীচালনা কৰি লোকজনে 10 জন লোকৰ প্ৰাণ ল'লে তেওঁ কেলিফৰ্নিয়াত এই ঘটনা সংঘটিত হৈছে পিছত নিজেও জীৱন শেষ কৰিছে ফুক্ৰেন প্ৰাণ নামৰ 72 বছৰীয়া লোকজনে এই কাণ্ডটো সংঘটিত কৰে পাৰ্কখনত চীনৰ নৱবৰ্ষৰ সমাৰোহ চলি আছিল আৰু তাৰ পাছতে হাজাৰ হাজাৰ লোকৰ সমবেত হোৱা দেখা পাই লোকজনে এফালৰ পৰা গুলীবৰ্ষণ কৰি গৈছিল চীনা নাগৰিক উপস্থিত আছিল আৰু যথেষ্ট ভিৰ আছিল সেইবাবেই তেওঁ একান্ত সংঘটিত কৰিলে নেকি তাক লৈ বহুলোকে এতিয়া প্ৰশ্ন উত্থাপন কৰিছে কিন্তু সমগ্ৰ বিষয়টো এতিয়াও ৰহস্যৰ অৱস্থাত সোমাই আছে লগে লগে ঘটনাস্থলীত আৰক্ষী উপস্থিত হয় আৰু তদন্ত প্ৰক্ৰিয়া আৰম্ভ কৰিছে যিহেতু যিজনে কাণ্ডটো সংঘটিত কৰিছে তেওঁৰো জীৱন শেষ হৈ গ'ল গতিকে এই প্ৰশ্নৰ উত্তৰ কোনে দিব তেওঁ কিয় এই কাণ্ড সংঘটিত কৰিলে তাক লৈ এতিয়াও ৰহস্য ঘনীভূত হৈ আছে সমগ্ৰ অঞ্চলজুৰি ৰহস্যৰ সৃষ্টি হৈছে চাঞ্চল্য অব্যাহত আছে কেলিফৰ্নিয়াত